बराकत आज मुख्यमंत्री दिनजोरे कार्यसूची और बर्तमान ताते आसमें पुनपटिया सम्प्रचार देखाई महासप्तमीर ব্যস্ত কার্যসূচীৰে বৰাকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী ৰূপে দায়িত্ব লোৱাৰ পিছত তৃতীয়বাৰলৈ বৰাকত উপস্থিত ডক্টৰ শৰ্মা আহিবলগীয়া পূজা মহাষ্টমী মহানৱমী আৰু বিজয়া দশমী যাতে ভাল কৰি পাৰ হৈ যায় তাৰ বাবে মই শিলচৰ ৰাইজক শুভেচ্ছা জনালো বৰাক উপত্যকাৰ ৰাইজক শুভেচ্ছা জনালো আৰু অসমবাসী ৰাইজকো মই শুভেচ্ছা জনালো বহুত বহুত ধন্যবাদ धन्यवाद मुख्यमंत्री आज दिनजोरा कार्यसूची व्यस्त थकार आम दिनजोरा कार्यसूची आम पुनपटको देखाई और यह मुहूर्त शिलचर उपस्थित और अनुरागर मजद जथेष जनप्रिय डॉक्टर হিমন্ত বিশ্ব শৰ্মা राज्य मुख्यमंत्री ऊरते पाए सकते सेल्फी सेल्फी उठार इतना हेता ऊपर लगा देखा गई है स्टेजे जरा आखें प्लीज सुन जान मुख्यमंत्री के मुख्यमंत्री के जवाब रास्ता दें प्लीज मुख्यमंत्री के जवाब रास्ता दें प्लीज
Hey, front stop, side, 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 sign in, please. মুখ্যমন্ত্রীকে চলে যেতে হবে, উনার আরো প্রোগ্রাম আছে, উনাকে উনাকে প্লিজ সাইড দিয়ে দেন, প্লিজ সাইড। দিনজোড়া কার্যসূচী আজি বরাকত ব্যস্ত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। আৰু এই মুহূৰ্তত তেওঁ বৰ্তমান আছে শিলচৰত আৰু মুখ্যমন্ত্ৰীৰ ওচৰতে পায় বিভিন্নজনে চেলফি উঠিবলৈ হেতাও পৰা লগা দেখা গৈছে। শাৰদীয় দুৰ্গোৎসৱৰ আজি মহাসপ্তমীৰ দিনা ডক্টৰ হিমন্ত বিশ্ব শর্মা বৰাক উপত্যকাত দিনজোৰা কাৰ্যসূচী। যথেষ্ট লোকৰ সমাগম হোৱা দেখা গৈছে। ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ কাষত পায় সকলে চেলফি উঠাৰ বাবে হেতা ওপৰা লগা দেখা গৈছে। আৰু এয়া ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মকৰ্তাই তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰা দেখা গৈছে।